নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰকাশ শইকীয়া। আজিৰ কবিতা আকাশ চুবৰ মন। এহেজাৰ সপোনৰ মাজত আজি ভাহি উঠিছে মোৰ মনত অলেখ সপোনৰ অলেখ ভাৱনা। ৰাতিপুৱা সেই ৰঙা বেলিটোৱে আজি মোক জগাই তুলিছে প্ৰত্যেক পুৱাৰ দৰেই। পুৱাৰ সেই সেমিকি থকা বনবোৰত যেতিয়া খোজকাঢ়োঁ, গোটেই দেহটো যেন পুৱাৰ পৰা কিবা নিকা হোৱা যেন অনুভৱ হয়। লাহে লাহে মই নদীৰ কাষ পাওঁগৈ। চাৰিওফালে কেৱল নিশব্দ, মাথো চৰাই সেই শুৱলা মাত। নদীৰ পাৰে পাৰে মই খোজকাঢ়োঁতে নদীৰ সেই হুৰ হুৰ শব্দ যেন সি আজি মোক মোহিত কৰিছে। হঠাৎ মই নীলা আকাশখনলৈ চাওঁ। চাৰিওফালে কেৱল নীলা নীলা আৰু নীলা। নীলা আকাশখনৰ মাজত ডাৱৰবোৰে লুকা ভাকু খেলি আছিল। কি যে সুন্দৰ দৃশ্য। মনত পৰিলেই কিবা খৰাং যেন বুকুখনতো গাজনি মাৰে। আজি ডাৱৰবোৰে ইটোৱে সিটোৰ লগত যেন কাজিয়া কৰিছে। মই আচৰিত। গুম গুম শব্দ আৰু পোহৰ। নাজানো, হঠাৎ নীলা আকাশখনৰ পৰা সৰি পৰিছে হাজাৰ হাজাৰ শুকুলা মুকুতা। গছবোৰে মৰমতে বৰ হালিছে জালিছে। নদীবোৰেও মুকুতাবোৰ সঞ্চয় কৰিছে। সময় পাৰ হ'ল, নীলা আকাশখনো পৰিষ্কাৰ হ'ল। নীলা আকাশখনত যেন কোনোবাই ছবি আঁকিছে। কি যে সুন্দৰ। বেঙুনীয়াবোৰ দেখি মোৰ মনে যেন শান্তি পাইছিল। ঘন নীলাবোৰ দেখি মোৰ মনে ভাবিবলৈ ধৰিলে। নীলা ৰং দুখবোৰৰ আজি সেউজীয়াই শোক কৰি তুলিছে। হালধীয়াৰ সেই হাঁহিবোৰ সুমথিৰা আৰু ৰঙাই খং অভিমানবোৰ যেন আঁতৰাই তুলিছে। আজি মই সঁচাই বৰ আনন্দিত, যেন আকাশখনে আজি মোৰ মন চুই গৈছে।